নমস্কার সকলকে স্বাগতম জানাই স্টুডিওত মই জাহ্নবী গুলাঘাটৰ আটগাঁৱত চাঞ্চল্যকৰ ঘটনা ৰহস্যজনকভাৱে আটগাঁৱত উদ্ধাৰ হৈছে মনোজ বৰা নামৰ লোকজনৰ মৃতদেহ 6 ডিসেম্বৰৰ পৰাই সন্ধানহীন হৈ আছিল মনোজ বৰা নামৰ লোকজন আৰু এই ঘটনাক কেন্দ্ৰ কৰি এতিয়া চাঞ্চল্য বিৰাজ কৰিছে গুলাঘাটৰ আটগাঁৱত লৈছে এই মুহূৰ্তৰ খবৰ গুলাঘাটৰ চাঞ্চল্যকৰ ঘটনা পুৱাতে কামলৈ ওলাই যোৱা মনোজ বৰাৰ সৈতে সংঘটিত ভয়ংকৰ ঘটনা Pada desember, উত্তেজিত রাইজে ঘেরাও করে অভিযুক্তর বাসগৃহ ঘটনাস্থলীত উপস্থিত হয়েছে ফরকাটিং আরক্ষী আর আরক্ষী উপস্থিত হয়ে সমগ্র ঘটনার তদন্ত অব্যাহত রেখেছে যেহেতু 6 ডিসেম্বরের পর সন্ধানহীন হয়েছিল মনোজ বৰা নামৰ লোকজন 6 ডিসেম্বরের পুয়াতেই কামলে উলিয়া গৈছিল মনোজ বৰা আর কামৰ পৰা ঘৰলৈ উভতি অহাৰ পিছত সন্ধ্যাৰ ভাগৰ পৰাই সন্ধানহীন হৈছিল মনোজ বৰা আৰু 6 ডিসেম্বরের পৰাই এতিয়ালৈ কিন্তু মনোজ বৰা কোনো খবৰ পোৱা নাছিল পৰিয়ালৰ লোকে 6 ডিসেম্বরের পৰাই যিটো সন্ধানহীন হৈছিল আৰু আজি হঠাৎ এটা খালত উদ্ধাৰ হৈছে ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে মনোজ বৰা নামৰ লোকজনৰ মৃতদেহ গোৱালগাঁৱৰ চৰাইমৰীয়াৰ এটা খালত উদ্ধাৰ হৈছে মনোজ বৰাৰ মৃতদেহ আৰু সেই মৃতদেহ উদ্ধাৰৰ পিছতে এই ঘটনাক লৈ তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিটো ৰহস্যজনকভাৱে মনোজ বৰাৰ মৃতদেহ উদ্ধাৰ হৈছে 6 ডিচেম্বৰৰ পৰা যিহেতু সন্ধানহীন হৈ আছে 6 ডিচেম্বৰৰ পুৱাৰ ভাগত কামলৈ ওলাই আহিছে মনোজ বৰা আৰু কামলৈ ওলাই গৈ ঘৰলৈ উভতি অহাৰ পিছত সন্ধিয়াৰ ভাগৰ পৰাই সন্ধানহীন হৈ আছিল মনোজ বৰা আৰু 6 ডিচেম্বৰৰ পৰাই আজিলৈ কিন্তু কোনো ধৰণৰ খবৰ পোৱা নাছিল মনোজ বৰাৰ পৰিয়ালে তাৰপিছতে আজি হঠাৎ উদ্ধাৰ হৈছে মনোজ বৰাৰ মৃতদেহ গোৱালগাঁৱৰ চৰাইমৰীয়াৰ এটা খালত উদ্ধাৰ হৈছে মনোজ বৰাৰ মৃতদেহ আৰু ইতিমধ্যে দিনেশ কলিতা আৰু কৃষ্ণ কলিতাৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন কৰিছে গুৰুতৰ অভিযোগ উত্থাপন হৈছে দিনেশ কলিতা আৰু কৃষ্ণ কলিতাৰ বিৰুদ্ধে দিনেশ কলিতা আৰু কৃষ্ণ কলিতাই দুয়োজন লোকে মনোজ বৰাক হত্যা কৰা বুলি অভিযোগ উত্থাপন হৈছে আৰু এই অভিযোগৰ পিছতেই এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে পূৰ্বে মনোজ বৰাক মৃত্যুৰ ভাবুকি প্ৰদান কৰিছিল দিনেশ কলিতা আৰু কৃষ্ণ কলিতাই এই অভিযোগ উত্থাপন কৰি ৰাইজে এতিয়া অভিযুক্তৰ বাসগৃহ ঘেৰাও কৰিছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিটো পূৰ্বে দিনেশ কলিতা আৰু কৃষ্ণ কলিতাই মনোজ বৰাক হত্যা কৰা বুলি অভিযোগ হত্যা কৰিম বুলি ভাবুকি প্ৰদান কৰিছিল বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে আৰু সেই অভিযোগৰ পিছতে এতিয়া দিনেশ কলিতা আৰু কৃষ্ণ কলিতাৰ বাসগৃহ ঘেৰাও কৰি ৰাইজে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে আৰু ঘটনাস্থলীত যিহেতু ফৰকাটিং আৰক্ষী উপস্থিত হৈছে ফৰকাটিং আৰক্ষী উপস্থিত হৈ সমগ্ৰ ঘটনা তদন্ত অব্যাহত ৰাখিছে গোলাঘাটৰ আটগাঁৱত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা 6 ডিচেম্বৰৰ পৰা সন্ধানহীন হৈ থকা মনোজ বৰাৰ মৃতদেহ ৰহস্যজনকভাৱে এটা খালত উদ্ধাৰ হোৱা বুলি জানিব পৰা গৈছে মনোজ বৰাৰ ঘৰৰ সমীপৰ এটা খালত উদ্ধাৰ হৈছে মনোজ বৰাৰ মৃতদেহ আৰু যিহেতু 6 ডিচেম্বৰৰ পৰাই পৰিয়ালে কোনো ধৰণৰ সংকোচ পোৱা নাছিল মনোজ বৰাৰ 6 ডিচেম্বৰত পুৱা কামলৈ ওলাই গৈ পুৱা কামলৈ ওলাই যোৱা মনোজ বৰা ঘৰলৈ উভতি অহাৰ পিছতে সন্ধিয়াৰ ভাগৰ পৰা সন্ধানহীন হৈ আছিল আৰু আজিলৈ কিন্তু কোনো ধৰণৰ সংকোচ পোৱা নাছিল মনোজ বৰাৰ পৰিয়ালে আৰু হঠাৎ আজি এটা খালত ৰহস্যজনকভাৱে উদ্ধাৰ হৈছে মনোজ বৰাৰ মৃতদেহ পূৰ্বে দিনেশ কলিতা আৰু কৃষ্ণ কলিতা নামৰ দুজন লোকে মনোজ বৰাক হত্যা কৰাৰ ভাবুকি প্ৰদান কৰিছিল বুলি অভিযোগ উত্থাপন হৈছে তাৰ বাবে এতিয়া মনোজ বৰাৰ হত্যাৰ অভিযোগত দিনেশ কলিতা আৰু কৃষ্ণ কলিতাৰ বাসগৃহ ঘেৰাও কৰিছে স্থানীয় ৰাইজে আৰু এইদৰে এতিয়া উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে ৰাইজে বাসগৃহ ঘেৰাও কৰি দুখীৰ শাস্তিৰ দাবী জনাই এইদৰে পৰিস্থিতি উত্তপ্ত কৰি তোলা দেখিবলৈ পোৱা গৈছে ঘটনাস্থলীত যিহেতু ফৰকাটিং আৰক্ষী উপস্থিত হৈছে আৰু আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত অব্যাহত ৰাখিছে কিন্তু পূৰ্বে যিহেতু দিনেশ কলিতা আৰু কৃষ্ণ কলিতাই মনোজ বৰাক হত্যাৰ ভাবুকি প্ৰদান কৰিছিল কাৰণে ফলত আজি ৰহস্যজনকভাৱে উদ্ধাৰ হোৱা মনোজ বৰাৰ মৃতদেহৰ লগত দিনেশ কলিতা আৰু কৃষ্ণ কলিতাৰ হাত আছে বুলি অভিযোগ উত্থাপন কৰিছে ৰাইজে আৰু দিনেশ কলিতা আৰু কৃষ্ণ কলিতা হত্যা কৰা বুলি অভিযোগ উত্থাপন কৰি স্থানীয় ৰাইজে দুয়োজনৰে বাসগৃহ এইদৰে ঘেৰাও কৰা দেখিবলৈ পোৱা গৈছে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে যিটো 6 ডিচেম্বৰৰ পৰা সন্ধানহীন হৈ আছিল মনোজ বৰা এনে ফলত এই চাঞ্চল্যকৰ ঘটনাক কেন্দ্ৰ কৰি এতিয়া এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে আটগাঁৱত গোলাঘাটৰ আটগাঁৱত সংঘটিত হৈছে এই ঘটনা আমাৰ ঘৰত কাম কৰে ল'ৰাটোৱে দিন হাজিৰা কৰে বিনয় বৰা হাজৰিকা ঘৰত বিনয় হাজৰিকা ঘৰত কাম কৰি
মনোজ বৰা মনোজ বৰা বিনয় হাজৰিকাৰ ঘৰত কাম কৰে কি কয় তাৰপিছত আঠটা বিশ মান হৈছে তেনেকুৱাতে আমাৰ ঘৰৰ পৰা মানে ওলাই আহিছে গান গাই গাই আহিছে বাটৰ এজনে মানে ঘৰৰ পৰা কথা পাতিছে তেওঁৰ লগত মনোজ বৰাৰ লগত কথা পাতিছে তেওঁ গান গাই আহিছে অহাৰ পিছত মানে নামঘৰ এভাগ আছে নামঘৰ ভাগ পাৰ হৈয়ে মানে আমাৰ সেইখিনিতে মানে তেওঁ গানো মানে নামঘৰ ভাগ ওচৰত গান নাই গোৱা তেওঁ আহিছে আহি পেলাই তেওঁ কাষৰে মানুহ মানে মানুহজনে শুনিছে মানে ধপধপোৱা শুনিছে ভৰিৰ শব্দ শুনিছে দৌৰা নিচিনা চেকুৰা নিচিনা শব্দ শুনিছে সেইটো কাৰণে আমাৰ মানে সন্দেহ হৈছে আগতেও মানে দিনেশ কলিতাই মানে কৈ থাকে ভাবুকি দি থাকে মানে তেওঁক মনোজ বৰাক মানে ৰাস্তাৰ পৰা উঠাই নিম গুণ্ডা লগাই উঠাই নিম মানে কেনেকৈ কি তেনেকৈ মানে ভাবুকি দি থাকে দিনেশ মানে কলিতাই মনোজ কাজিয়া পেচাল আগত মানে এনেই থোটা মোজা কাণো নহয় চবৰে হয় থোটা মোজা আগতে এনেই অকণমান থোটা মোজা হৈছিলে হৈছিলে মানে তেতিয়াই মানে তাক মানে ভাবুকি দি থাকে যে মানে তোক উঠাই নিম গুণ্ডা লগাই উঠাই নিম কিমান দিন টিঘিল ঘিলাবি কেছ এবাৰ তাৰ ওপৰত কেছো দিছিলে মনোজ মানে বৰাৰ ওপৰত তাৰপিছতে এতিয়া আমি তাকে আমি দিনেশ কলিতাকে আমি সন্দেহ কৰিছোঁ দিনেশ কলিতাই মানে হত্যা কৰিছে আৰু কৃষ্ণ কলিতা আৰু দিনেশ কলিতাই হত্যা কৰিছে আমাৰ মানে এইটো পুৰা সন্দেহ মানে পুলিচ প্ৰশাসনক আজি আমি ফৰকাটিং পুলিচ প্ৰশাসনক আমি ছয় তাৰিখে আমি মানে হেৰি কৰিছোঁ ছয় তাৰিখৰ পৰা ল'ৰাটো নিৰুদ্দেশ হৈছে কিন্তু আমি পুলিচ প্ৰশাসনৰ পৰা একো আমি সঁহাৰি পোৱা নাই সিহঁতক নিছে নি পেলাই মানে এৰি দিছে মনোজ বৰা মোৰ ঘৰত দিন হাজিৰা কৰে তাৰপৰা গধূলি খাই বৈ ঘৰলৈ আহে প্ৰায় 8টামান বজাত সি মোৰ ঘৰৰ পৰা ওলাই আহিছে ওলাই আহি ৰাস্তালৈকে তাৰ মাত শুনিছোঁ তাৰপৰা এইখিনি নামঘৰ এভাগ আছে নামঘৰ ওচৰৰ পৰাই মানুহটো মানে মাত চাত একো গম নাপালোঁ আৰু তেওঁ নিজৰ দদায়েক আৰু দুজনে তেওঁ প্ৰতি এওঁবিলাকৰ প্ৰতি যেনিবা সন্দেহ এটা কৰি আছে এই দিনেশ কলিতাৰ লগত আগত মানে কিছুমান কথা তেওঁবিলাকক শুনাই থাকে যে তোক এনেকৈ সন্ধানহীন কৰিম বুলি বা নাপাতা কৰি দিম বুলি এনেকৈ কোৱা আছিলে